মাছলৈ গৈছিলো, কিন্তু এজনীও নাপালো। কেঁকুৰা এটা পাই গলো, কেঁচাই কেঁচাই খাই দিলো। আপুনি খাব পাৰে, বহুত ভিটামিন থাকে। ইমান জোৰে নকয় নহয়। ইয়াত কি কৰি আছ? আপুনি পেলোৱা গাখীৰ শুকুৱাইছো। এই মূৰ্খ, থানাত জন্মদিন পাতিছো, আহা। কা তোৰ? মই জন্ম হলো, চা। হবি এতিয়া, তাকে যা যোগাৰ কৰি আছো, ধুতিখন পিন্ধি আহি যা। হাত ওপৰ কৰ, হাত ওপৰ কৰ। কৰা ছাৰ, পুৰা ডাঙৰ। অ ধৰ, কোনোবা মানুহ এজনক সন্মান দিবি তেতিয়া কি কবি? অ পাজি পেৰে পুনে, ও পাজি পেণ্ডি পুণ্ডু, খাটি পাঞ্জাৱী পাৰিছো মানে তোক পাঞ্জাৱৰ পৰা মানুহ আহি উঠাই নিয়ে নেকি? ঠিক নাই। আকৌ ধৰ কোনোবাই তোক বিহু তোমাৰ গাত চাদৰ নাই, মাই ডগ বহাগৰ বিহু দেখোন জোনোবাই গাত চাদৰ তাদৰ একোৱে নাছে চা। বিহুটো ভালকে গাবলে দে না, বস্তুটো আহিছেহে। মই সহজকে কৈ আছো, দিগদাৰ কৰি নাথাকিবি। ফেচবুকৰ চিনাকি বান্ধ এজনী পতালো, সেইজনী আকৌ মিতিৰৰ ঘৰৰ, পাছতহে গম পালো। ইয়াত কি কৰি আছ? আপুনি পেলোৱা গাখীৰ শুকুৱাইছো। এই মূৰ্খ, থানাত জন্মদিন পাতিছো, আহা। কা তোৰ? মই জন্ম হলো, চা। হবি এতিয়া, তাকে যা যোগাৰ কৰি আছো, ধুতিখন পিন্ধি আহি যা। তুম সিৰ্ফ মেৰি হো আৰু কিছি কে নহীঁ হো সকতি, হম দো লোক বিচ আগৰ কোই আয়া তো মে কুছ নহীঁ কৰ সকতা কাজল, ক্যোঁকি মে চাৰ দিন তো কুছ নহীঁ খায়া হো, কমজোৰ হো গয়া হো কাজল, মে তুমে ভিক মাগ মাগ কে তো পাল লুগা কাজল, প্লিজ মুঝসে শাদী কৰ।